চান্দমারির চান্দনি সহযোগ করেছে ইনো লাইভ জিআই থাকক ননস্টপ প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে গাইতে বিধাম গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রং এধানি মরম দুখর হৃদয়ত প্রেমরা কালিৰ শপত সন্দেহত আমাক বাৰে বাৰে মাতি আনি আমাৰ সময় নষ্ট নকৰিব আৰে সময় কটাবলৈ আমি থানালৈ বাৰে বাৰে আহি থাকিব নোৱাৰোতো এটা কোম্পানী চলাই আছো মই তোৰ আকৌ কি কথা আছে আংকেলৰ লগত আছে তই যা এক্সকিউজ মি অসমীয়া শব্দবোৰ এতিয়া বেয়া পোৱা হ'ল মানে ন মানে আপোনাক হাই ব্ৰো বুলি মাতিলেহে ভাল পাব আপুনি পুলিচৰ লগত ধেমালি কৰিবলৈ আহিছো লকআপত সোমোৱাই অ' প্লিজ বৰ্তাৰ জামিনৰ বাবে মই বেলেগ এজন উকিল ঠিক কৰিছো তুমি ভুল বুজিছা চাগৈ মোৰ পৰা মই 100% ট্ৰাই কৰিছো চান্দিনী আৰু অসী সীমান্তৰ মাজত কিবা আছে বুলি সন্দেহ কৰো নকৰো বিশ্বাস কৰো মই তোক শুবলৈ কৈছো নে কোৱা নাই নুশু বুলি কৈছো নাই তোক নুশু হয় ল'ৰা চব কি কৰিছ তই চুপ চাপ শুই থাক তোৰ মূৰ কিয় ঘূৰাইছে মই ভালদৰে জানো জানো অজানো ধনিকাৰ চিন্তা যে তই একমাহ ভালকৈ খোৱা নাই সেইটো মই ভালদৰে জানো বৰ জানে সি একেবাৰে অজানো একো নাজানো তই পেকাই থাকে পাগলি কৰিব চুপচাপ শুই থাক মই আহি আছো ক'ত যাওঁ তোৰ কাৰণে খাবলৈ কিবা এটা বনাই আনো কি মুখ মেলি চাব নালাগে চুপচাপ চকু বন্ধ কৰি শুই থাক মই আহি আছো কিন্তু তোক চকু মুদি শুই থাকিবলৈ কৈছো নহয় চুপচাপ শুই থাক কি বনাবি তই পাগলটোৱে কি বনাবলৈ গৈছেনো সিহে জানিব অঁ সঁচাকৈ মূৰটো ঘূৰাইছে দেখোন বে কি দায়িত্ব ললো মই মামা ছাৰকে গাদ্দাৰি কৰা নিচিনা হৈছে মই কি কৰিম বে এই পুলিচটো মহাজালীয়া বস্তু সি কোৱা মতে মই কাম নকৰিলে মোক বেলেগ কেছত ফচাই দিব চান্দিনীয়ে মোক এনেই বেয়া পায় আৰু এটা কেছত ফচিলে আৰু বেয়া পোৱা হৈ যাব জয় বজৰং বলি বচোৱা বচোৱা মোক বচোৱা এইবোৰ কামনো বাৰু মোক কৰিবলৈ দিয়েনে কি জামেলা এইবিলাক কি বুজি পাওঁ মই এটা কথা এই অচিটোৱে কোৱা নিচিনাকৈ যদি সঁচাই মামা ছাৰে কামটো কৰিছে এইটো মহা ডেঞ্জাৰ মানুহ হ'ব আৰে কি ভাবি আছ অৰ্জুন নিজৰ কামটো কৰ আৰু পলা কেনেকৈনো কি বুজি পাওঁ ফাইলটো বা আকৌ ক'ত থৈছে কি হ'ব এই গোটেই সোপাকে লৈ যাওঁ বাপেকে লেবাৰবোৰে পেমেণ্টৰ কাৰণে পাগল কৰি আছে এই ফাইলবোৰতে সিহঁতৰ হিচাপবোৰ আছে জ্বলাই দিওঁগে না হিচাপ থাকিব না পেমেণ্ট পাব পাগল কৰি দিবা হে অৰ্জুন এইবোৰ ফাইল হিচাপৰ ফাইল নহয় এইবোৰ বেলেগ ফাইল মই কি জানো ফাইল মানে ফাইল বুলি ভাবিছো আৰু তুমি সোনকালে ইয়াৰ পৰা যোৱা
ছাৰে বেয়াকৈ কোৱাৰ পৰা দত্তদাই আমাৰ ওপৰত হেন চকু দি আছে। এতিয়া ৰাতিখন তোমাক এনেকৈ যদি দত্তদাই দেখা পায় হ'লেই আৰু। দত্ত ছাৰনো কি হৈছে? মামা ছাৰে শতাব্দী মেডামক মাৰিবলৈ চেষ্টা কৰা বুলি দত্তদাই সন্দেহ কৰিছে। কি? এতিয়া একাউণ্টত এইবোৰ হৈছে বুলি আৰু সন্দেহ কৰিবলৈ চান্স দিব নোৱাৰি। একাউণ্টত? দত্তদা একাউণ্টেণ্ট নহয় নেকি? গোটেই অংকবোৰ দেখোন তেওঁৰ হাততেই আছে। থোৱা আৰু যোৱা। কি কৰিছে ইয়াত দুইটাই? আৰু অৰ্জুন, তোৰ ইয়াত কি কাম? মই মোৰ নিজৰ ডিউটি কৰি আছো। আপুনি ভাবক আপুনি কি কৰি আছে। এই কি কৈ গ'ল? পাগলে নকয় কি ছাগলে নাখায় কি দত্তদা, এক্সকিউজ মি, মোৰ পাৰ্টি এটা আছে, এতিয়া আপোনাক টাইম দিব নোৱাৰিম, চৰি। কি বনাব? আজিলৈকে একো এটা বনাই পোৱা নাই নহয়। ইয়েছ, আটা। ঐ ল'ৰা, কি কৰিছ এইবোৰ? যা ইয়াৰ পৰা, একো বনাব নালাগে তই মোৰ কাৰণে। চাচোন এইবোৰ কি হৈ গ'ল। তোক যাবলৈ কৈছোন নাই মই, যা। হ'ব, মনে মনে শুই থাক, গৈ যা, মোক মোৰ কাম কৰিবলৈ দে। তই মোলৈ ইমান মৰম কিয় দেখুৱাইছ বে? হা, শুন, এনেই মৰম দেখুৱাব নালাগে। মই কি মই জানো, আৰু এনেও তোৰ নিচিনা মানুহৰ পৰা মোক মৰমো নালাগে, যা। তেনেহ'লে কাৰ মৰম পাব খোজ? চৰি, তই নক'লেও মই বহুত কথা বুজি পাওঁ। এইটো আগতেই বুজিছিলোঁ, কিন্তু কিয় জানো পাগল ব্ৰেইনটো কি হ'ল? তোক মোৰ প্ৰয়োজন নাই নহয়। তোক বেয়া পাইছো বুলি না হয়বি, আচলতে কাকোৱে মই বেয়া নাপাওঁ। মোক এৰি মায়ে গুচি গ'ল, মাকে মই বেয়া পাব নোৱাৰিলোঁ। তোকনো কেনেকৈ মাত্ৰ এটা কথা কওঁ, মৰম চেলোৱা বুলি নাভাবিবি, নিজৰ খেয়াল নিজেই ৰাখিবি। কিমান বেয়া পাইছ মই বুজি পাওঁ, ময়ো বেয়া পাইছোঁ নিজক। তোক বাৰে বাৰে এনেকৈ কথা শুনাইছোঁ, কিন্তু মই কি ভয় খাই আছোঁ তইতো নাজানো। লাহে লাহে চাগে তোক মই ভাল পাবলৈ লৈছিলোঁ, তোৰ প্ৰেমত পৰিব নোখোজোঁ মই। নাই, তোৰ চকুত নিজকে ধৰাত পৰিবলৈ নিদিওঁ মই। মই আগৰ দৰে খাই বৈ ফুটি কৰি চান্দিনী হৈ থাকিম। তোমাক অচিতে লগ পাইছিলে? অচিতে? নাই, নাই পোৱা। মিছা কথা নক'বা অৰ্জুন, দোকানৰ সন্মুখত অচিতৰ সৈতে তোমাক মোৰ মানুহে দেখিছে। তেনেকে কিয় কৈছো? চান্দিনীয়েতো নাভাবে, সৰুৰে পৰা তই তোৰ নিগেটিভ ছাইডটো বেছিকৈ ভাব, সেইটো অভ্যাসেই তোৰ। অভ্যাস কৰালে কোনে? চান্দিনীয়ে তোক এৰি অচিৰ লগত কিয় ধনী জামিনৰ বাবে ঘূৰিছে জানো? কিয়? বৌৰ কাৰণে।
নাই, এনেকৈ থাকিব নোৱাৰি। অচিটোক কথাখিনি কৈ দিয়াটোৱে ভাল হ'ব। ইমান দৌৰা দৌৰিকৈ কলেজো আহে? অঁ মই মানে ঠাণ্ডা পৰিছে যে মই মানে গৰম কাপোৰ পিন্ধোগৈ। ঠাণ্ডা দিনত মানে মই যদি সোনকালে গৰম কাপোৰ নিপিন্ধো মোৰ জ্বৰ উঠে সৰুৰ পৰাই। আৰু মোৰ আকৌ মিছা কথা শুনিলে জ্বৰ উঠে। হা, তোমাক অচিটোৱে লগ পাইছিলে? অচিটোৱে নাই নাই পোৱা। মিছা কথা নক'বা অৰ্জুন, দোকানৰ সন্মুখত অচিটোৰ সৈতে তোমাক মোৰ মানুহে দেখিছে। কি সুধি আছো তোমাক? অচিয়ে কি কথা পাতিছিল তোমাৰ লগত? অচি মানে থানাৰ অচি। অঁ খালি শপত, থানাৰ অচি নহয় ক'ৰ অচি হ'ব? ই তাৰ লগত আগৰ পাইছে নেকি তোমাৰ? কি কথা পাতিছে সি তোমাৰ লগত? ধনী জাতিৰ কথা। ধনী জাতিয়ে মানে মাৰ্ডাৰ কৰিব পাৰে নহয় তাকে সুধিছিলে। কি বুলি ক'লা তুমি? কি বুলি ক'ম আৰু, দাদীকতো মই জানোৱে আগৰ পৰা, মানুহ মাৰিব নোৱাৰে সেইটো মানুহে। আচলতে একাউণ্টেণ্টে কি হ'ল ৰৈ গ'লা যে? কি একাউণ্টেণ্ট? হে নাই, এনেই হেৰি ফুকন চাহ ভিতৰতে আছে যাওক। মামা ছাৰৰ কথাটো কোৱাটো ভাল আছিল নেকি? যি হয় হ'ব। হেল্ল' হেল্ল' কি হৈছে? নাই একো হোৱা নাই। মোক ফাঁকি নিদিবি মই? মই জানো ধনী জেললৈ যোৱাৰ পিছৰে পৰা তোৰ আৰু চান্দিনীৰ মনত এটা ভুল বুজাবুজিৰ সৃষ্টি হৈছে। কি হৈছে তোৰ? আমাৰ মাজত বুজাবুজি আগৰ পৰাই নাছিলে দেউতা। মন মই ধনিকাৰ মন ৰাখিবলৈ তাইক বিয়া কৰালোঁ, আৰু তাইও তোমাৰ মনত কষ্ট নিদিবলৈ মোলৈ বিয়া হ'ল। তেনেকৈ কিয় কৈছো? চান্দিনীয়েতো নাভাবে, সৰুৰে পৰা তই তোৰ নিগেটিভ ছাইডটো বেছিকৈ ভাব, সেইটো অভ্যাসেই তোৰ। অভ্যাস কৰালে কোনে? কি হ'ল মনে মনে থাকিলা যে? ক'ব পাৰিবা মোৰ মেণ্টেলিটি নিগেটিভ কোনে কৰিলে? 20 বছৰ আগতে হৈ যোৱা এটা ভুলৰ শাস্তি তই মোক এতিয়াও দিবি মন? শাস্তি মই কাকো দিব নোখোজোঁ, শান্তিহে দিব খোজোঁ। মানে তোমাক অফিচতো কৈছিলোঁ যে মই চান্দিনীক সুখী কৰিব নোৱাৰিম, অল্টাৰনেট কিবা এটা ভাবা। উমৰ জুই থাকি কৰি বিয়া হৈছে তহঁতৰ, সুখে দুখে একেলগে থাকিম বুলি তহঁতে শপত লৈছ, আৰু কি কলি অল্টাৰনেট? দোকানৰ বস্তু পাইছ গিৰিয়েক ঘৈণীয়েকৰ সম্পৰ্ক, পচন্দৰ বস্তু নহ'লেও তহঁতে অল্টাৰনেট বস্তু লোৱা দি তহঁতে গিৰিয়েকক খলাই পেলাবি, ঘৈণীয়েকক খলাই পেলাবি। সম্পৰ্কবোৰ এনেকুৱা নহয় মন, ল'ৰা ধেমালি কৰাৰ বয়স নাই তহঁতৰ। হিন্দু শাস্ত্ৰৰ মতে তহঁতে বিয়া হৈছ, তাৰমানে সুখী নহ'লেও গোটেই জীৱন চান্দিনী মোৰ লগত সুখী হোৱাৰ এক্টিং কৰিব লাগিব দেউতা। এক্টিং কিয় কৰিবি? তাইৰ লগত যি ভুল বুজাবুজি হৈছে সেয়া আঁতৰ কৰ তহঁতে। মোৰ মতে চান্দিনী তোৰ লগত সুখী, কিন্তু মোৰ মতে অসুখী। কষ্টত আছে চান্দিনী মোৰ লগত। তই ভাবাটোৱে সঁচা বুলি কিয় ভাবিছ মই? সকলো শুনি আছিলো মই, এইকেইদিন চান্দিনী আৰু তোক দেখিও আছো। চান্দিনীয়ে তোক এৰি অচিৰ লগত কিয় ধনী জামিনৰ বাবে ঘূৰিছে জান? কিয়? বৌৰ কাৰণে। বৌয়ে যাতে নাভাবে চান্দিনীয়ে নিজৰ বৰ্তাকক উলিয়াবলৈ এইখন ঘৰৰ মানুহক ব্যৱহাৰ কৰিছে, সেইবাবে তাই মনৰ সহায় নোলোৱাকৈ অচিৰ সহায় লৈছে। কথা সিমানেই। মিছেছ বৰুৱাই চান্দিনীৰ আগত মোৰ কথা কিবা কৈছিলে নেকি? নাজানো, কিন্তু চান্দিনীয়ে যে এইখন ঘৰৰ মানুহবোৰৰ সম্পৰ্ক বেয়া নহওক বুলি এই সিদ্ধান্ত লৈছে সেইটো মই বুজি পাইছো। মন মন শুনচোন, কলে যাই কলে যাই, হীৰাক গৈ সকলো কৈ নিদিয়েতো। কি কাৰণে তই মোক ধুনীকাৰ গেছটোৰ পৰা আঁতৰাবলৈ খুজি আছ? কি কাৰণে মানে? বৰ্তা মোৰ, তই কিয় মিছা মিছি লাগি থাকিবি? সেইকাৰণেহে মন আহিছিলে নেকি? চান্দিনী
কি করব? উকিল জনলে ফোন করু না নকরু? এ বাদে করিয়ে দিও। আরে ফোনটো কাটিলে কিয়? মন গোল কাটিলে হল? ওই লরাসা কুসাবলে নাই, আজি মই কম আর তই শুনিবি কি কারণে তই মোক ধনিকার গেস্টৰ পৰা আঁতৰাবলৈ খুজি আছ। কি কারণে মানে? বৰ্তা মোৰ, তই কিয় মিছামিছি লাগি থাকিবি? সেইকাৰণেহে। সঁচা কথা ক। মিছা ক'বলৈ কি আছে? সঁচাটোৱে কৈছো। তই মোক মিছেছ বৰুৱাই বেয়া পাৱ বুলি মোক বাৰে বাৰে কেছটোৰ পৰা আঁতৰাবলৈ বিচৰা নাই? মই যাতে আকৌ এইখন ঘৰৰ পৰা আঁতৰি নাযাওঁ তাৰ বাবে তই মোক তোৰ পৰা আঁতৰাব বিচৰা নাই? নাই খোজা। আৰু তোক আঁতৰাবলৈ তইনো মোৰ কাষত আছিলি কেতিয়া? তই নিজেও জান মই তোর জীবনত জাপি দিয়া এটা বুঝাহে। তই নিজে তোর জিন্দেগীত বিচরা কোনো নহয়। মই তো বহুত ভালো। মই তো জান যে তই গোটেই জীবন কাকু একো নোকোৱাকৈ এই বুঝা বই থাকিবি মোক। কিন্তু মই কেনেকৈ থাকিম? ঠিকই, তই মোর বোঝা পাব নোৱাৰ। মই সেইটো কোৱা নাই ও। যিয়ে নকওক কিয় কথা একেটাই। হ'ব দে, আজিৰ পৰা তোক একো নকওঁ, কিন্তু এনেকুৱা এটা কাম কৰিম মই যিটোৰ পাছত তই আৰু মোৰ বোজা বব নালাগে, আৰু ময়ো তোৰ মদ নাখাবি কয়। কিন্তু মদ খাই মৰা হ'লে খালো এতে। মই কেনেকৈ বুজাওঁ তোক? কেনেকৈ আছো মই? কিমান কষ্টত আছো মই? তোর ভাল হওয়াটো মই বিচাৰো। লাগিলে মৰি যাম, কিন্তু তোক আকৌ নষ্ট হবলৈ দিব নোৱাৰো। কিন্তু কৰো কি? মই মাৰ মনটো ভাল কৰিবলৈ গ'লে তোৰ মন বেয়া হয়, তোৰ মনটো ভাল কৰিবলৈ গ'লে মাৰ মনটো বেয়া হয়। চান্দিনী, চান্দিনী, অপেহী মন আহিছিলে নেকি? কিবা কৈছে সি? আমি ভাবিছিলো সি হীৰাবৌৰ ওচৰলৈ গৈছে, কিন্তু ৰুমততো হীৰাবৌ নাই। মা নাই? ক'লে গ'ল? আৰু ই মানে এওঁ মাৰ ৰুমলৈ কিয় গৈছিল? সি তোমাৰ কথা বেলেগকৈ কৈ থকাৰ বাবে মই সহ্য কৰিব নোৱাৰি বৌৰ কাৰণে তুমি তাক এভইড কৰি থকা বুলি কৈ দিলোঁ। কি? তোমাক কিবা কৈছে নেকি সি? কৈছে মোৰ অগ্নি পৰীক্ষা ল'ম বুলি কৈছে। কি? তার এটা এটা কথাই মোৰ বুকুখনত অগ্নি পরীক্ষার জুই জ্বলোৱা দি জ্বলাই যায় পেহি। জ্বলক, বস্তিৰ মানুহৰহে অন্তৰ জ্বলি পুৰি ছাই হৈ যাওক, কাৰ কি হৈ যায়। চান্দিনী, আরে এইটো আকৌ ইয়াত কোনে পেলালে? কোন আছা? শিল্পা, তোর চেলেঞ্জ পুরাবলৈ তই তার মানে চান্দিনী ঘৰলৈ যাব লাগিব। মা, তই যিটো সুধিছো সেইটোর উত্তর দে। কিবা ভুল হৈছে নেকি স্যার? ভুলটো হৈছে, কিন্তু আমার মানে। গুড ইভিনিং ম্যাডাম। ম্যাডাম? মই কোনো ম্যাডাম স্যাডাম নহয় দে, মই চান্দিনী হে। কিনো কয়? কি কলে? কি সেন্স আহিছে? আচ্ছা, আপুনি কারবা কলে নেকি? কি ভাবি আছে ফুকন? ফুকন, স্যার, এই ডিটেলস খিনি কোড পোৱা যাব তাকে ভাবি আছিল। চান্দমাৰি চান্দিনী সহযোগ করিলে ইনো লাইভ জিআই থাকক নন স্টপ।